Preview. Sorry, copyright claim. Please subscribe me A.D.J creation, like, comment, share also. Best mix up music. হেল্ল' বন্ধুসকল, আজি এটা নতুন ভিডিঅ' ষ্টেটাছ টিউটৰিয়েল লৈ আহিছোঁ। তোমালোকে চাই যাবা, মই দেখুৱাই যাম কি কৰিব লাগে, কেনেকুৱা ফটো লগাব লাগে। আৰু তোমালোকে ফটো, মই যিকেইটা ফটো ভিডিঅ'ত ইউজ কৰিম সেইকেইটা ফটো তোমালোকে টেলিগ্ৰাম চেনেলত পাই যাবা। অ'কে, আৰু তাৰপিছত কি কৰিব লাগিব, আৰু এক্সামটো পাছপোৰ্ট প্ৰজেক্ট হয়, পাছপোৰ্টটো মই দি দিম বাৰু, তোমালোকে চাই যাবা কেনেকৈ কি কৰিব লাগে। ব'লা এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে ফিডমাৰ্ক প্ৰজেক্টটো অ'পেন কৰিবা। অ'পেন কৰাৰ পাছত বেলেগ আৰু একো কৰিব নালাগে। তোমালোকে ইয়াত ফটো এড কৰিলে হৈ গ'ল, লিক্স লিখাই আছে। ইয়াত যেনেকৈ আছে তেনেকৈ থাকিব দিব। তাৰপিছত কি কৰিব লাগিব, আমি প্লাছ আইকনত টিপিম। প্লাছ আইকনত যাই কিনে মিডিয়াত যাম। মিডিয়াত যাই পিনে মই টেলিগ্ৰামৰ পৰা ডাউনলোড কৰি লৈছিলোঁ, এতিয়া টেলিগ্ৰামত মই দি দিছোঁ। তোমালোকে টেলিগ্ৰামৰ পৰা ফটো লৈ আনিবা। মই দি যাম, তোমালোকে চাই যাবা। ফটোটো আনি পিনে ইয়াৰ তললৈকে আনি দিব। আৰু অলপ তললৈকে আনি দিব, ইয়ালৈকে। তাৰপিছত আৰু এখন ফটো ল'বাতো তোমালোকে। আৰু লগাব লাগিব। লগোৱাৰ তাৰপিছত আৰু লাষ্টলৈকে টানি দিবা। এনেকৈ টানি দিবা। গোটেইকেইটা ফটোটো তোমালোকে এনেদৰে এড কৰি যাবা। বেলেগ আৰু ইয়াত একো কৰিব নালাগে, চাউণ্ডটো দি দিম। মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ। মই যি ধৰণে ফটো দিছোঁ তেনেকুৱা তোমালোকে সেই ধৰণে দিব পাৰিবা। মই ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, তোমালোকে চাগে গম পাইছা। আৰু কিবা প্ৰব্লেম থাকিলে মেছেজ এটা কৰি দিবা। মই বেছি দীঘল নকৰোঁ। তাৰপিছত থ্ৰী অপশ্যন দেখা পাইছা, থ্ৰী অপশ্যন যাই পিনে ইয়াত ভিডিঅ'ৰ কোৱালিটিটো তোমালোকে বাছি ল'বা। মই 700 HD দিছোঁ, তাৰপিছত এক্সপৰ্ট কৰি দিবা।